নমস্কাৰ এই মুঠত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 6 ফেব্ৰুৱাৰী সোমবাৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত আহিছে। এনেকুৱা খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰক। ৰাজ্যত বাল্য বিবাহ বিৰোধী অভিযান অব্যাহত আছে। বৰপেটা জিলাত এতিয়ালৈ 92টা গোচৰ ৰুজু কৰা হোৱাৰ উপৰি 31জন লোকক গ্ৰেপ্তাৰ কৰা হৈছে। জিলাখনৰ আৰক্ষী অধীক্ষকগৰাকীয়ে সদৰি কৰা অনুসৰি বাল্য বিবাহৰ সৈতে জড়িত থকাসকলৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে। ক্ষিপ্ৰগতিত অভিযান অব্যাহত থকাৰ ফলত শতাধিক লোকক গ্ৰেপ্তাৰ কৰাটো সম্ভৱ হৈ উঠিছে বুলি উল্লেখ কৰি তেওঁ একাংশ অভিযুক্তই আত্মগোপন কৰি আছে বুলিও সদৰি কৰে। ধেমাজিৰ বিধায়ক তথা শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে যোৱাকালি জীয়াঢল নদীৰ দুয়োপাৰৰ মাথৰি সবলীকৰণৰ উদ্দেশ্যে দুখন আঁচনিৰ অধীনত নিৰ্মাণ কাৰ্যৰ কাম শুভাৰম্ভ কৰে। আঁচনি দুখনৰ অধীনত জিলাখনৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ গুৰৰ থালি চাপৰিলৈ আৰু হলডোঙাৰ পৰা সাপেখাটিলৈ অঞ্চলসমূহ সামৰি লোৱা হৈছে। নাবাৰ্ড আৰু SOPDG শিতানৰ অধীনত 2022-23 বৰ্ষৰ বাবে আবণ্টিত পুঁজিক্ৰমে 16 কোটি আৰু 16 কোটি 50 লাখ টকাকে ধৰি মুঠ 32 কোটি 50 লাখ টকা ব্যয় সাপেক্ষে এই নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰা হ'ব। বিজ্ঞানসন্মতভাৱে মাথৰি সবলীকৰণৰ জৰিয়তে জীয়াঢল নৈৰ খহনীয়াৰ পৰা বিস্তীৰ্ণ অঞ্চল সুৰক্ষিত কৰি ৰখাটো সুনিশ্চিত হ'ব বুলি মন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে। সমাগত ত্ৰিপুৰা নিৰ্বাচন উপলক্ষে ৰাজ্য চৰকাৰৰ দুয়োগৰাকী মন্ত্ৰীয়ে যোৱাকালি ত্ৰিপুৰাত প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰে। পঞ্চায়ত আৰু গ্ৰাম্যোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে যোৱাকালি ত্ৰিপুৰাৰ বনমালিপুৰ, মন্দায়া আদি স্থানত প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰে। মন্ত্ৰীগৰাকীয়ে BJPৰ মিত্ৰদল IPFTৰ কাৰ্যকৰ্তাসকলৰ সৈতেও মত বিনিময় কৰে। আনহাতে জলসম্পদ মন্ত্ৰী পীয়ূষ হাজৰিকাও ত্ৰিপুৰাত কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে। মন্ত্ৰীগৰাকীয়ে প্ৰতাপগড় আৰু বাজাৰঘাট বিধানসভা সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীৰ নিৰ্বাচনী প্ৰচাৰ সভাক সম্বোধন কৰে। মন্ত্ৰীগৰাকীয়ে কৰ্মকৰ্তাসকলৰ সৈতে মত বিনিময় কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ চাপকা চাথ চাপকা বিকাশ আদৰ্শক দোৱাৰে। অসমৰ 120 কিলোমিটাৰৰো অধিক জলপথৰ খনন কৰা হ'ব বুলি কেন্দ্ৰীয় বন্দৰ জাহাজ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে প্ৰকাশ কৰিছে। ইয়াৰ বাবে মন্ত্ৰালয়ৰ অধীনস্থ স্বতন্ত্ৰ সংস্থা ভাৰতীয় আভ্যন্তৰীণ জলপথ প্ৰাধিকৰণ আৰু ভাৰতীয় ৰেচিং কৰ্পৰেশ্যনৰ মাজত এক গুৰুত্বপূৰ্ণ চুক্তি স্বাক্ষৰিত হৈছে। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ 120 কিলোমিটাৰৰো অধিক জলপথৰ খনন কাৰ্য সুচাৰুৰূপে সম্পাদন কৰাৰ বাবে মন্ত্ৰালয়ৰ দ্বাৰা ইতিমধ্যে 204 কোটি 47 লাখ টকা পুঁজি অনুমোদিত হৈছে। এই খননৰ ফলত জাহাজ আৰু ফেৰীৰ যাতায়াত ব্যৱস্থা অধিক সুচল হ'ব। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কয় যে এই চুক্তিয়ে পৰিবহণৰ আটাইতকৈ সুলভ, দক্ষ, ব্যয়সাপেক্ষী আৰু সেউজ পদ্ধতিবোৰৰ ভিতৰত শক্তিশালী মাধ্যম হিচাপে পৰিচিত জলপথক ত্বৰান্বিত কৰিব আৰু অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ অৰ্থনৈতিক তথা বাণিজ্যিক সম্ভাৱনা উন্মুক্ত কৰাত যথেষ্ট সহায় কৰিব।